নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেলত। আজি এটা বস্তু বনাম। কি বস্তু বনাম আপুনিতো নিশ্চয় থাম্বনেইলত চাই গম পাইছে। বইল চিকেন। বইল চিকেন শৰীৰৰ কাৰণে বহুত উপকাৰী আৰু বেছিকেলি বডি বিল্ডাৰবোৰে বইল চিকেনটো এজ এ পোষ্ট ৱৰ্কআউটত লয়, কাৰণ ইয়াত থাকে হাই এমাউণ্ট অফ প্ৰটিন। চ' আজি মই আপোনালোকক দেখুৱাম যে মই বইল চিকেন কেনেকৈ বনাম, কেনেকৈ মই তৈয়াৰ কৰোঁ, বইল চিকেনৰ কেনেকৈ খাওঁ। চ' ভিডিঅ'টো আৰু বেছি দীঘল নকৰাকৈ, বেছি পলম নকৰাকৈ আমি ষ্টাৰ্ট কৰোঁ। চ' আহক দেখুৱাওঁ আপোনালোকক বইল চিকেন মই কেনেকৈ বনাম। চ' ফ্ৰেণ্ডছ, এয়া আছে চব ৰেগুলাৰ মাংস। মই ৰেগুলাৰ মাংসৰ পৰা মই ব্ৰিষ্ট চিকেন মানে বুকৰ মাংস মই বাছি থৈ দিছোঁ। চ' তাৰ লগত মই লৈছোঁ অকণমান নিমখ, অকণমান জিৰা গুড়া, অকণমান মান ধনিয়া আৰু এটা কেঁচা জলকীয়া। চ' আৰু অলপমান পানীও লাগিব আমাক। চ' এতিয়া মই বইল চিকেন বনোৱা ষ্টাৰ্ট কৰিম আৰু আপোনালোকক দেখুৱাওঁ কেনেকৈ বনাওঁ। প্ৰথমতে গেছটো জ্বলাই লওঁ। গেছ জ্বলি গ'ল। বাছ, এতিয়া অলপমান দিব লাগিব তেল। বেছি নিদিওঁ, অকণমান দিম। অকণমান তেল। A few moments later. তেল গৰম হৈ গৈছে। আমি এতিয়া অলপমান মাংসও ঢালি দিম। মাংস গৰম হৈ গৈছে। এয়া মই মাংসটো অলপ ভাজি লৈছোঁ। এতিয়া ইয়াত দিম মই নিমখ সোৱাদ অনুসৰি। ইয়াত অকণমান দিম এতিয়া মই নিমখটো মাংস যিমান হয় সিমানেই হ'ব। আপুনি নিজৰ সোৱাদ অনুসৰি আপুনি নিমখ দি ল'ব। নিমখ মই দি দিলোঁ। লৰাই দিব। অলপমান লৰা হোৱাৰ পিছত ইয়াত দিব আপুনি জিৰা পাউডাৰ। জিৰা পাউডাৰ দিলোঁ। দিয়াৰ পাছত এনেকৈ অলপমান লৰাই দিব। আপুনি বেছি দেখা পাইছে, লৰাই ল'ব। এতিয়া দিম আমি অলপ জ্বালাটো দি দিওঁ। এয়া জ্বালাটো মই দি দিলোঁ আৰু তাৰ পাছত দিম এতিয়া লাষ্ট মান ধনিয়া। এই মান ধনিয়াখিনি মই দি দিলোঁ। তাৰপিছত এবাটি পানী দিব লাগিব। তাৰে মই অলপ লৰাই লওঁ। আপুনি চব মাংসটো ধুনীয়া কালাৰ উঠি আহিছে। এয়া আপুনি দেখা পাইছে মই মাংসখিনিত ৰহুন, পিঁয়াজ, আদা আৰু বেলেগ মছলা আকৌ মই তাৰমানে ব্যৱহাৰ কৰা নাই। মই তাৰমানে চিম্পুলকৈ খাম। এতিয়া অকণমান পানী দি দিওঁ। অকণমান মানে এবাটি পানী। ইয়াৰ পাছত 5টা চিটি যোৱাকৈ মই ইয়াক বইল হ'ব দিওঁ। ঢাকন মাৰি দিব। A few moments later. 5টা চিটি গ'ল। 5টা চিটি যোৱাৰ পিছত এতিয়া আমি কুকাৰটো নমাই দিম, মানে আমাৰ মাংস তৈয়াৰ। এতিয়া এই মাংসখিনি আমি এতিয়া প্লেটিং কৰিম। প্লেটিং কৰাৰ পিছত খাই কিনে আপোনালোকক জনাম কেনে হৈছে মাংসখিনি। এয়া কেৰাহী নমালোঁ। এয়া চাওক মাংস তৈয়াৰ। দেখিছে? এয়া চাওক মাংস তৈয়াৰ হ'ল। এতিয়া ইয়াৰ প্লেটিং হ'ব। প্লেটিং হৈ কিনে মই আপোনালোকক খাই কিনে জনাম যে মাংসখিনি কেনেকুৱা হৈছে। ফ্ৰেণ্ডছ, মাংসৰ প্লেটিং হৈ গ'ল। এতিয়া আমি
খাম মই আপোনালোকক টেষ্ট কৰি জনাই আছোঁ কেনেকুৱা হৈছে মাংসখিনি টেষ্টি হৈছে টেষ্টি হৈছে মাংসখিনি এতিয়া মই জোলটো ট্ৰাই কৰি আপোনালোকক কৈ আছোঁ কেনেকুৱা হৈছে জোলটো জোলখিনিও বহুত টেষ্টি হৈছে আপুনি মাংসখিনি ভাতৰ লগতে খাব পাৰে বা আপুনি যিকোনো ভাল ডিছৰ লগত খাব পাৰে মই মাংসখিনি সুদা খাইছোঁ বেছিকেলি বডি বিল্ডাৰবিলাকে ৱৰ্কআউট কৰি অহাৰ পাছত এইটো সুদাই খায় মানে মাংসত বহুত প্ৰটিন থাকে আৰু যিহেতু আমি মছলা দিয়া নাই তেতিয়া আমাৰ ডাইজেশ্যনো ভালকৈ হ'ব আৰু আমাৰ শৰীৰক লগা প্ৰটিনখিনি আমি বহুত ইজিলি আৰু বহুত ফাষ্ট ডাইজেশ্যনত আমি পাম ভিডিঅ'টো চলি থকাৰ সময়ত অলপ নইজ পাব পাৰে কাৰণ মায়ে আঞ্জা ৰান্ধি আছে মাংসখিনি কিন্তু বৰ টেষ্টি হৈছে কাৰণ মই বনাইছোঁ না বঢ়িয়া হৈছে আপুনিও ঘৰত বনাব আৰু কেনে হৈছে মোক কমেণ্ট কৰি জনাব আৰু আপুনি যদি অলপ বেলেগকৈ মাংস বনায় তো সেইটো আপুনি কমেণ্ট কৰি মোক জনাব পাৰে মানে বেলেগ টেকনিকত মাংসখিনি খাই লৈ কিনে আপোনাৰ লগত কথা পাতি আছোঁ One eternity later. এয়া চাওক বাতি চাফা মাংসখিনি খাই কিন্তু তামাম লাগিছে এয়া চাওক এয়া মই অলপমান হাড্ডি অলপ ৰৈ গৈছে মানে হাড্ডিখিনি মই কিয় নাখালোঁ কাৰণ মোৰ পেটে হজম কৰিব নোৱাৰে সেইখিনি মই নোৱাৰিলোঁ খাব মোৰ পেটে হজম কৰিব নোৱাৰে সেইখিনি মই নোৱাৰিলোঁ খাব যিমান পাৰোঁ চেষ্টা কৰি চাফা কৰাৰ পূৰা প্ৰয়াস কৰিছোঁ 100% চাফা কৰিব পৰা নাই কিন্তু হ'ব একচেপ্ট কৰিব পাৰি চ' আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল লাগিছে প্লিজ মোৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত তেতিয়ালৈ বাই বাই